নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ কেইটামান স্পেচিয়েল ডিপাৰ্টমেণ্টে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্ট কেইখন লৈ ভিডিঅ'টো আপোনালোকে শেষলৈ চাব বুলি আশা ৰাখিলোঁ। গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যন মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন লৈ এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত তেওঁলোকে বিভিন্ন ধৰণৰ পষ্টসমূহৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। চ' তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা ফাৰ্ষ্ট পষ্টটো হৈছে আপোনালোকৰ জুনিয়ৰ টেকনিকেল অফিচাৰ, মেকানিকেল হিচাপে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। পষ্টটোত এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে ডিগ্ৰী বা ডিপ্ল'মা ইন মেকানিকেল ফ্ৰম AICTE এপ্ৰুভ কলেজ ইনষ্টিটিউচনছ উইথ নলেজ অফ কম্পিউটাৰ্ছ আৰু আপোনালোকৰ MS অফিচ ৱৰ্ডসমূহ আপোনালোকে জানিব লাগিব, লগতে আপোনালোকৰ অট' কেটসমূহ আপোনালোকে জানিব লাগিব। এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ ইন প্ৰজেক্ট প্ৰিপেৰেশ্যনছ বা এষ্টিমেশ্যনছ এণ্ড ছুপাৰভিজনছ অফ মেকানিকেল ৱৰ্কছ উইল বি গিভেন প্ৰিফাৰেঞ্চেছ। ফ্ৰেছ কেণ্ডিডেটছখিনিও পষ্টটোত এপ্লাই কৰিব পাৰে। এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, পষ্টটোত এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজিলিমিট হৈছে 35 ইয়াৰ্ছ। চেলেৰি দিব আপোনালোকক পাৰ মান্থ 19,000। নেক্সট পষ্টটো ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ জুনিয়ৰ টেকনিকেল অফিচাৰ চিভিল হিচাপে। এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে ডিগ্ৰী বা ডিপ্ল'মা ইন চিভিল ফ্ৰম AICTE এপ্ৰুভ কলেজ বা ইনষ্টিটিউচনছ, য'ত আপোনালোকৰ নলেজসমূহ থাকিব লাগিব কম্পিউটাৰৰ ওপৰত আৰু আপোনালোকে MS অফিচ অট'কেডসমূহ জানিব লাগিব। পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ইন প্ৰজেক্ট প্ৰিপেৰেশ্যনছ বা এষ্টিমেশ্যনছ উইথ ছুপাৰভিজন অফ চিভিল ৱৰ্কছ উইল বি গিভেন প্ৰিফাৰেঞ্চেছ। লগতে ইয়াতো মেনশ্যন কৰি দিয়া আছে যে ফ্ৰেছ কেণ্ডিডেটছখিনিয়ে পষ্টটোত এপ্লাই কৰিব পাৰিব। 12টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মেক্সিমাম এজ লিমিট হৈছে 35 ইয়াৰ্ছ। এপ্লাই কৰা কেণ্ডিডেটসকলে চেলেৰি পাব আপোনালোকক 19,000 পাৰ মান্থ। নেক্সট পষ্টটো ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ এনভাইৰমেণ্টেল ইঞ্জিনিয়াৰ হিচাপে। পষ্টটোত এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে ডিগ্ৰী ইন এনভাইৰমেণ্টেল ইঞ্জিনিয়াৰিং অৰ ৰিলেটেড ফিল্ড ফ্ৰম AICTE এপ্ৰুভ কলেজ বা ইনষ্টিটিউচনছ, য'ত আপোনালোকৰ নলেজসমূহ কম্পিউটাৰৰ ওপৰত থাকিব লাগিব, MS অফিচসমূহ আপোনালোকে জানিব লাগিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ইন এনভাইৰমেণ্টেল ইঞ্জিনিয়াৰিং অৰ ৰিলেটেড ফিল্ড। ফ্ৰেছ কেণ্ডিডেটছখিনিয়ে পষ্টটোত এপ্লাই কৰিব পাৰিব। 3টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে পষ্টটোৰ কাৰণে 40 বছৰ। চেলেৰি দিব আপোনালোকক 19,000 পাৰ মান্থ। চ' বন্ধুসকল, তেওঁলোকে যোনখিনি পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ পিয়লি কণ্ট্ৰেকচুৱেল বেচিছৰ ৰিক্ৰুইটমেণ্ট কৰিব। 11 মাহৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। চ' কেণ্ডিডেটসকলে পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকক কোনো এক্সামিনেশ্যনসমূহ দিব নালাগে। থ্ৰু ৱাকিন ইণ্টাৰভিউ আপোনালোকৰ পষ্টখিনিৰ কাৰণে ছিলেকশ্যনছ হ'ব। চ' তলতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেট এখন দিছে, সেই এপ্লিকেশ্যন ফৰ্মেটখন আপোনালোকে ফিল আপ কৰি পেলাই ৱাকিন ইণ্টাৰভিউলৈ লৈ যাব লাগিব। লগতে আপোনালোকৰ যিমানখিনি এডুকেশ্যনৰ পৰা ধৰি পেলাই যিমানখিনি ডকুমেণ্টছ আছে, গোটেই ডকুমেণ্টছখিনি আপোনালোকে অৰিজিনেল কপিজখিনি প্লাছ আপোনালোকে তাৰ ফটো কপিজ বনাই লৈ যাব লাগিব। আপোনালোকে এডভাৰ্টাইজমেণ্টখন ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব, লগতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটসমূহ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব। চ' ৱাকিন ইণ্টাৰভিউটো তেওঁলোকে কণ্ডাক্ট কৰিব গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যন GMDA কমপ্লেক্স ছেকেণ্ড ফ্ল'ৰ ভঙাগড় গুৱাহাটী। পিন নম্বৰ আছে 781005। আপোনালোকৰ 30 জানুৱাৰী দিনা তেওঁলোকে ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব, সময় 10:30 বজাৰ পৰা। কমপ্লিট ডিটেইলছৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন চেক কৰি ল'ব। নেক্সট এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আছামে, য'ত তেওঁলোকে আপোনালোকৰ 36টা হাভিলদাৰ পষ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। নন গেজেটেড গ্ৰেড 3 পষ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব আণ্ডাৰ ডাইৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোমগাৰ্ড আছামত। চ' যোনকেইটা আপোনালোকৰ 36টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব তাৰ কাৰণে আপোনালোকৰ চেলেৰি হৈছে 14,000-60,500। গ্ৰেড পে পাব আপোনালোকে 6,800। চ' পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে লিংক এটা মুকলি কৰিছে, সেই লিংকত গৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। চ' তেওঁলোকে যোন 36টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ কেটেগৰিয়াই চাবলৈ হ'লে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 18টা, OBC MOBC কাৰণে 9টা, SCসকলৰ কাৰণে 3টা, ST প্লেইনছৰ কাৰণে 4টা, ST হিলছৰ কাৰণে 2টা ৰিক্ৰুইটমেণ্ট কৰিব। তাৰে ভিতৰত আপোনালোকৰ 30% ৰিজাৰ্ভেশ্যন ফৰ ওমেনৰ কাৰণে আছে। পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কি বিচাৰিছে চাওক। চ' কেণ্ডিডেট যিসকলে পষ্টসমূহৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ ইণ্ডিয়ান চিটিজেনশ্বিপ হ'ব লাগিব, লগতে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চ অফ আছাম হ'ব লাগিব আৰু কেণ্ডিডেটসকলৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্টাৰ কৰা হ'ব লাগিব অসমত। পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম এজ লিমিট হৈছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে 40 বছৰ। কেণ্ডিডেট যিসকলে কাষ্ট অফ বিলং কৰিব তেওঁলোকে এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনি পাব। এতিয়া চাওকচোন আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনছ কি বিচাৰিছে। চ' পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ক্লাছ 10 পাছ বিচাৰিছে যিকোনো এখন বোৰ্ড বা কাউঞ্চিলৰ পৰা। আৰু আদাৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ মিনিমাম NCC B চাৰ্টিফিকেটসমূহ থাকিব লাগিব। কেণ্ডিডেট যিসকলে পষ্টসমূহৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডছসমূহ চাব। ইয়াতে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডছসমূহ মেনশ্যন কৰি থৈছে, কাইণ্ডলি আপোনালোকে এবাৰ ডিটেইলছত চেক কৰি ল'ব। চ' এতিয়া চাওকচোন কি ধৰণে আপোনালোকে পষ্টটোত এপ্লাই কৰিব। এপ্লাই কৰিবৰ কাৰণে যিহেতু মই অলৰেডি জনালোঁ যে আপোনালোকে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ অফিচিয়েল ৱেবছাইটলৈ গৈ তাত গৈ আপোনালোকে লিংকটোত ক্লিক কৰি পেলাই ফৰ্ম ফিল আপসমূহ কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব, মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ লিংকটো মেনশ্যন কৰি থওঁ। আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈও পষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰে। ৰিগাৰ্ডিং যেতিয়া আপোনালোকে পষ্টসমূহত এপ্লাই কৰিব আপোনালোকে ভেলিড মোবাইল নাম্বাৰসমূহ দি পেলাই ৰেজিষ্টাৰ কৰিব লাগিব। এপ্লাই কৰোঁতে আপোনালোকৰ ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ দিব লাগিব, ছিগনেচাৰসমূহ প্ৰভাইড কৰিব লাগিব, লগতে আপোনালোকে ডকুমেণ্টছখিনি প্ৰভাইড কৰিব লাগিব। বাকী আপোনালোকৰ কমপ্লিট ডিটেইলছৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি ল'ব। আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই এডভাৰ্টাইজমেণ্টখন চেক কৰি ল'ব, লগতে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে লিংকসমূহ পাই যাব। নেক্সট পষ্টটো ৰিক্ৰুইট কৰিছে আপোনালোকৰ ছেম ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে।
211টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ কনষ্টেবল গ্ৰেড 3 আণ্ডাৰ ডাইৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোম গাৰ্ড আছামৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। চ' পোষ্টখিনিৰ কাৰণে আপোনালোকৰ চেলেৰি হৈছে 14,000 to 60,500, গ্ৰেড পে' পাব আপোনালোকে 5,600। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 5 ফেব্ৰুৱাৰী। 5 ফেব্ৰুৱাৰী আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব। চ' কেটেগৰিয়ে চাবলৈ হ'লে আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 49টা, OBC বা MOBCৰ কাৰণে 8টা, SCসকলৰ কাৰণে 4টা, ST প্লেইনছৰ কাৰণে 6টা, ST হিলছৰ কাৰণে 110টা, ইকনমিকেল উইকেষ্ট ছেকশ্যনৰ কাৰণে 34টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। ফিমেল কেণ্ডিডেটছৰ কাৰণে আপোনালোকৰ 30% ভেকেঞ্চিসমূহ ৰিজাৰ্ভেশ্যন আছে। ইলিজিবিলিটি বিচাৰিছে আপোনালোকৰ ইণ্ডিয়ান চিটিজেনছ হ'ব লাগিব, লগতে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চৰ পাছাম হ'ব লাগিব, লগতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ কৰা হ'ব লাগিব অসমত। চ' কেণ্ডিডেটসকলে আছামিজ লেংগুৱেজটো ফ্লুৱেণ্টলি জানিব লাগিব। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম এজ লিমিট হৈছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে 40 বছৰ। বাকী কেণ্ডিডেট যিসকলে কাষ্ট পাব বিলং কৰিব তেওঁলোকে এছপাৰ্টি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনি পাব। চ' পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকক ক্লাছ 10 পাছ বিচাৰিছে যিকোনো এখন ৰিকগনাইজ বৰ্ড বা কাউঞ্চিলৰ পৰা, লগতে আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যনছ বিচাৰিছে যেনেকৈ আপোনালোকৰ হোমগাৰ্ড চাৰ্টিফিকেট বা মিনিমাম NCC এছ চাৰ্টিফিকেটসমূহ থাকিব লাগিব। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডছসমূহ বিচাৰিছে। মেল ফিমেল কেণ্ডিডেটছৰ কাৰণে বেলেগ বেলেগ ফিজিকেল ষ্টেণ্ডাৰ্ডছখিনি বিচাৰিছে, কাইণ্ডলি আপোনালোকে ডিটেইলছত এবাৰ চেক কৰি ল'ব। এতিয়া চাওকচোন কি ধৰণে আপোনালোকে পোষ্টত এপ্লাই কৰিব। চ' পোষ্টত এপ্লাই কৰিবৰ কাৰণে আগৰ পোষ্টটো নিচিনাই ছেইম আপোনালোকৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে লিংক এটা মুকলি কৰিছে। লিংকত গৈ পেলাই নিজৰ ৰেজিষ্ট্ৰেশ্যন গৈ পেলাই আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। ৰিগাৰ্ডিং ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকে নিজৰ পাছপোৰ্ট চাইজ, ফটোগ্ৰাফ, ৰিচেণ্ট ছিগনেচাৰ, লগতে আপোনালোকে ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। কমপ্লিট ডিটেইলছৰ কাৰণে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি দিম, আপোনালোকে চেক কৰি ল'ব। নেক্সট পোষ্টটো ৰিক্ৰুইটমেণ্ট কৰিছে আপোনালোকৰ ছেইম ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে 4টা প্লেটুন কামাণ্ডাৰৰ কাৰণে আণ্ডাৰ ডাইৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোম গাৰ্ড আছামত। ত' যিসকল কেণ্ডিডেটছে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ চেলেৰি হৈছে 14,000 to 60,500, গ্ৰেড পে' পাব আপোনালোকে 8,700। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 3 ফেব্ৰুৱাৰী। 3 ফেব্ৰুৱাৰী আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব। চ' যোন 4টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, কেটেগৰিয়ে চাবলৈ হ'লে আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 3টা, OBC বা MOBCৰ কাৰণে 1টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। তাৰ ভিতৰত আপোনালোকৰ 30% ৰিজাৰ্ভেশ্যন ফৰ ওমেনৰ কাৰণে আছে। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইলিজিবিলিটি বিচাৰিছে যে আছামৰ আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব, লগতে আপোনালোকে ৰেজিডেণ্ট প্ৰুফ এখন দিব লাগিব। কেণ্ডিডেটসকলৰ এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ কৰা হ'ব লাগিব অসমত, লগতে আপোনালোকে অসমীয়া লেংগুৱেজটো ফ্লুৱেণ্টলি জানিব লাগিব। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম এজ লিমিট হৈছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে 40 বছৰ। কেণ্ডিডেট যিসকলে কাষ্ট পাব বিলং কৰিব তেওঁলোকে এছপাৰ্টি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনি পাব। চ' এতিয়া চাওকচোন আপোনালোকৰ কোৱালিফিকেশ্যনছ কি বিচাৰিছে প্লেটুন কামাণ্ডত এপ্লাই কৰিবৰ কাৰণে। কোৱালিফিকেশ্যনছ বিচাৰিছে আপোনালোকৰ গ্ৰেজুৱেট পাছ যিকোনো এটা ষ্ট্ৰীমৰ পৰা হ'লেও হ'ব, ছায়েন্স, আৰ্টছ বা কমাৰ্চ, যিকোনো এখন ৰিকগনাইজ কলেজ বা ইনষ্টিটিউচন এখনৰ পৰা, লগতে আপোনালোকৰ NCC বি চাৰ্টিফিকেট বিচাৰিছে আৰু আপোনালোকৰ হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেট বিচাৰিছে। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডছসমূহ বিচাৰিছে যেনেকৈ মেল ফিমেল কেণ্ডিডেটসকলে পোষ্টসমূহত এপ্লাই কৰিব পাৰিব, লগতে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডছখিনিও বেলেগ বেলেগ হয়। পোষ্টসমূহত কি ধৰণে এপ্লাই কৰিব, চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ছেইম ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে লিংক এটা মুকলি কৰিছে। লিংকটোত গৈ পেলাই নিজৰ ৰেজিষ্ট্ৰেশ্যন গৈ পেলাই আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। ৰিগাৰ্ডিং যেতিয়া ফৰ্ম ফিল আপ কৰিব, ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকে নিজৰ পাছপোৰ্ট চাইজ, ফটোগ্ৰাফ, ছিগনেচাৰ, ডকুমেণ্টছসমূহ আপলোড কৰিব লাগিব। চ' কমপ্লিট ডিটেইলছৰ কাৰণে আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি দিওঁ, আপোনালোকে চেক কৰি ল'ব। লগতে আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে লিংকসমূহ দি থওঁ, আপোনালোকে লিংকসমূহত গৈ পেলাই ডাইৰেক্ট ফৰ্ম ফিল আপসমূহ কৰিব পাৰিব। গতিকে নেক্সট এডভাৰ্টাইজমেণ্টখন চাওঁ। নেক্সট এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ ইণ্ডিয়ান কোষ্ট গাৰ্ডে, মিনিষ্ট্ৰী অফ ডিফেন্স। চ' তেওঁলোকে নাভিক জেনেৰেল ডিউটি আৰু নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টসমূহ কৰিব। চ' ট'টেল তেওঁলোকে 255টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ফৰ্ম ফিল আপসমূহ আৰম্ভ হ'ব 6 ফেব্ৰুৱাৰীৰ পৰা, আৰু ফৰ্ম ফিল আপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট আছে 16 ফেব্ৰুৱাৰী। চ' পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইলিজিবিলিটি কণ্ডিশ্যনছ কি বিচাৰিছে চাওক। চ' ইয়াতে আপোনালোকৰ লিখি থোৱাই আছে মেল কেণ্ডিডেটসকলে আপোনালোকৰ পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব এজ এ আপোনালোকৰ নাভিক জেনেৰেল আৰু নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে। চ' এতিয়া চাওকচোন আপোনালোকৰ কোৱালিফিকেশ্যনছ কি বিচাৰিছে। চ' যিসকল কেণ্ডিডেটছে নাভিক জেনেৰেল ডিউটিৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ 12 পাছ বিচাৰিছে, মেথমেটিক্স আৰু ফিজিক্স থাকিব লাগিব আপোনালোকৰ ফ্ৰম এডুকেশ্যনেল বৰ্ড ৰিকগনাইজ বাই কাউন্সিল অফ বৰ্ডছ ফৰ স্কুল এডুকেশ্যনছ, ঠিক আছে। নেক্সট আপোনালোকৰ নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব তেওঁলোকক ক্লাছ 10 পাছ বিচাৰিছে। পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম এজ লিমিট হৈছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে 22 বছৰ। কেণ্ডিডেট যিসকলে কাষ্ট পাব বিলং কৰিব তেওঁলোকে এছপাৰি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনি পাব। চ' বন্ধুসকল, ইয়াতে আপোনালোকৰ কেটেগৰিয়াজ ভগাই থোৱা আছে পোষ্টখিনিৰ কাৰণে। নেভিক জেনেৰেল ডিউটিৰ কাৰণে আপোনালোকৰ আনৰিজাৰ্ভৰ কাৰণে 88টা পোষ্ট, ইকনমিকেল উইকেষ্ট ছেকশ্যনৰ কাৰণে 22টা পোষ্ট, OBCৰ কাৰণে 61টা, ST কাৰণে 22টা, SCসকলৰ কাৰণে 32টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। নেভিক ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে আপোনালোকৰ আনৰিজাৰ্ভ কেৰিয়াৰ কাৰণে 12টা, ইকনমিকেল উইকেষ্ট ছেকশ্যনৰ কাৰণে 2টা, OBCৰ কাৰণে 10টা, ST কাৰণে 2টা, SCৰ কাৰণে 4টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' তলত আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰটো মেনশ্যন কৰি আছে কি ধৰণে আপোনালোকৰ পোষ্টখিনিৰ কাৰণে ছিলেকশ্যন কৰিব। চ' কাইণ্ডলি আপোনালোকে ডিটেইলছত চেক কৰি ল'ব, আৰু যিহেতু আপোনালোকৰ তেওঁলোকে লিংকসমূহ মুকলি কৰি দিয়ে ফৰ্ম ফিল আপৰ কাৰণে, যেতিয়া তেওঁলোকে লিংকটো মুকলি কৰিব ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে আপোনালোকে লিংকসমূহ পাই যাব। চ' আপোনালোকে 6 ফেব্ৰুৱাৰীত আহি পেলাই ফৰ্ম ফিল আপসমূহ কৰিব পাৰিব।
ঠিক আছে আপোনালোকে মনত ৰাখিব 6 ফেব্ৰুৱাৰী বাবে আপোনালোকৰ ফৰ্ম ফিলআপসমূহ আৰম্ভ আৰু ফৰ্ম ফিলআপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 16 ফেব্ৰুৱাৰী ঠিক আছে বাকী আপোনালোকৰ কমপ্লিট ডিটেইলছ কাৰণে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন দি থ'ম এপ্লাই কৰিবৰ কাৰণে লিংকটো দি দিম যেতিয়া তেওঁলোকে লিংকটো মুকলি কৰিব আৰু আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ মেনশ্যন কৰি থ'ম গতিকে আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'ল বন্ধুসকল ভিডিঅ'টো আপোনালোকে শেষলৈ চোৱাৰ বাবে ধন্যবাদ চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নটিফিকেশ্যনছখিনি আপোনালোকে ৰেগুলাৰলি আপডেট পাই থাকে বাকী আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ মাজত শ্বেয়াৰ কৰিব ধন্যবাদ জয় অসম।